জেব্রা পিঠা বনাইছো ভাবিছো আৰু ৰেচিপিটো আপোনালোকৰ লগত শেয়ার কৰো ইয়া বিটখিনি ভালৰে ৰস খুলিয়ে ললো আনফালে দুটা বাটি লৈছো তাতে এক কাপ ময়দা লৈছো তাতে নিমখ আৰু ৰিফাইন তেল আৰু বিটৰ যোনখিনি ৰস আছিলে সেখিনি ভালদৰে মিহলি কৰি দুটা ডো বনাই লৈছো এটা বিটৰ কালৰ আৰু এটা নৰমেল কালৰ আনফালে চাৰিখন ৰুটি বেলিছো দুটা বিটৰ কালৰ আৰু দুটা নৰমেল কালৰ যেনেদৰে আমি ৰোল ফোল্ড কৰো হেনেদৰে ফোল্ড কৰি হৰু হৰুকৈ কাটি লৈছো আপোনাক যিমানটো পৰিমাণৰ ডাঙৰ ৰুটি লাগে সিমানটো পৰিমাণতে বেলি ল'ব পাৰে তাৰপিছত মই ইয়াত নাৰিকলৰ ফিলিং দিছোঁ এই নাৰিকলৰ ফিলিঙত আছে গাখীৰ চেনি আৰু পাউডাৰ গাখীৰ তাৰপিছত নাৰিকলখিনি ভালদৰে শুকুৱাই ভিডিঅ'ত দেখুৱাৰ দৰে ফিলিং কৰি আৰু ফ'ল্ড কৰি লৈছোঁ যেনেধৰণে জেব্রা কেক থাকে তেনেধৰণে মই এই পিঠাটোৰ নাম জেব্রা পিঠা দিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিলে